নমস্কার বন্ধুসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ প্ৰথমটো ভিডিঅলৈ আশা কৰো আপোনালোক ভালে আছে আৰু ভালে থাকক সো হক আজি ভিডিঅটো আৰম্ভ কৰো যেহেতু আজি মোৰ ফার্স্ট ব্লগ ভিডিঅ আপোনাক দেখাম আৰু ফার্স্ট ব্লগ ভিডিঅত মোৰ গাঁওখনকে দেখাম আপোনাক এইটো যেটো ৰাস্তা গৈছে এইফালে যে আপোনাৰ কমলাবৰীয়া গাঁৱলৈ যায় আৰু এয়া হৈছে আমাৰ জেলুদৰ ৰাস্তা আৰু এই জেলুদৰ ৰাস্তাৰে আমাৰ যোৰহাট মেডিকেল কলেজ কেন্দ্ৰীয় কাৰাগাৰ পাব আৰু অসম কৃষি বিশ্ববিদ্যালয় আছে আগলৈ আছে আপোনাৰ যোৰহাট বিমানবন্দৰ আৰু বহুতো ঠাই আছে আপোনালোকৰ পাছৰ ভিডিঅ' দেখাওঁ চ' আহক আমাৰ গাঁওখনৰ ভিতৰলৈ এতিয়া সোমাই যাওঁ চ' আমাৰ গাঁওখনলৈ সোমাই আহিছোঁ আৰু এয়া চাওক আমাৰ গাঁওখন গাঁওখন দেখুৱাইছোঁ এয়া দেখিছে আপোনালোকে দেখিছে সেউজপুৰ আৰু সেউজপুৰ এইটো ৰাস্তাই যায় আৰু এইটো যিটো আগত আছে ৰাস্তাটো আপোনালোকৰ এইটো ৰাস্তা আপোনালোকৰ হাবিচুক যায়গৈ আৰু হাবিচুক হৈ আপোনাৰ নৱালী বঙালপুখুৰী ওলাইগৈ পিছত দেখুৱাওঁ আপোনালোকৰ পাছৰ ভিতৰত চ' বলক আমাৰ গাঁওখনৰ ভিতৰলৈ সোমাই যাওঁ মই চাইকেল লৈ আপোনালোকক দেখাইছোঁ চাইকেল লৈ ভিউজটো দেখাইছোঁ মোৰ গাঁৱৰ পৰিৱেশটো দেখাইছোঁ চালোক গাঁওখন আচলতে গাঁওখন সেউজপুৰ ৰাখিছে মানে আচলতে কি হয় আমাৰ গাঁওখন দেখিছে নে কিমান সেউজীয়া গছ গছনি আছে সেউজীয়া গছ গছনি ভৰপূৰ আছে এয়া দেখিছে আপোনালোকে সেউজীয়া গছ গছনি বেছি আহিছে সেইকাৰণে আপোনালোকক গাঁওখন মানে সেউজপুৰ ৰাখি দিছে আৰু মানুহবোৰ মনবোৰেই সেউজীয়া চ' আমি চব একতাৰে বান্ধোন বান্ধ খাই আছোঁ আমি গোটেই গাঁওখনৰ সমাজ চ' সেইকাৰণে আমাৰ গাঁওখনৰ নামটো সেউজপুৰ ৰখা হৈছে হৈছে আমাৰ স্কুল ঘৰ সেউজপুৰ অংগনবাড়ী কেন্দ্ৰ অংগনবাড়ী কেন্দ্ৰটো পোৱাৰ আগতেই এইফালে এটা ৰাস্তা সোমাই আহিছে এইটো হৈছে সেউজপুৰৰ প্ৰথমটো বাইলেন আৰু দ্বিতীয়টো বাইলেন আপোনালোকক দেখুৱাইছোঁ চ' বলক আৰু এইফালে যদি দেখিছে আপোনালোকে দেখুৱাইছোঁ ৰেল লাইন এইটো আছে ৰেল লাইন ৰেল লাইনটো আপোনাক পাছত দেখুৱাম ইয়াতে শেষ হৈছে চৰকাৰে কৰিলে ব্লক দিয়া ৰাস্তা কাম আৰু বাকীখিনি নাই কৰা এইখিনি ৰেললাইনৰ এৰিয়া পৰে এইখিনি গুটি ৰাস্তা আছে সেউজপুৰৰ দ্বিতীয় বাইলেনটো পামগৈ বেছি দূৰ নাই এয়া পালোহিয়েই সেউজপুৰৰ দ্বিতীয় বাইলেন এইটো চাওক বাওঁফালে সোমাই গৈছে দ্বিতীয় বাইলেনটো চ' বলক বাওঁফালে বাইলেনটোৰ ফালে সোমাই যাওঁ এয়া চাইকেল লৈ উঠি লৈছোঁ আৰু এইটো বাইলেনটো মানুহ আছে কেইঘৰমান পাঁচঘৰ ছঘৰমান আছে এইটো বাইলেনতে বাইলেনটোৰ এই চুকলে এঘৰ আছে আৰু এয়া দেখিছে ইয়াৰ মাজতে ঘৰ আছে আৰু এইফালে বাওঁফালে আছে এই দেখিছে চুকত যিটো ঘৰ আছে ইয়াৰ ডক্টৰ থাকে আপোনাৰ সেইফালে আছে পথাৰ আৰু এইফালে আছে সেউজপুৰৰ একদম শেষৰ ৰাস্তাটো আৰু সেউজপুৰৰ শেষৰ ৰাস্তাটো ফালে আপোনালোকক লৈ গৈছোঁ আহক আৰু সেউজপুৰৰ এইখিনি অঞ্চলতো মানে আপোনাৰ মানুহ আছে কেইবাঘৰো সাতঘৰ ছঘৰমান হ'ব এয়া চব কিমান ধুনীয়া এটা ঠাই আৰু কিমান ধুনীয়া মানে পৰিৱেশটো আৰু আমাৰ সেউজপুৰ গাঁওখন এইখিনিতে আধা হৈছে আৰু শেষত এঘৰ মানুহ আছে আহি আৰু আপোনালোকক দেখাইছোঁ চাওক আপোনালোকে চ' আকৌ উভতি আহিছোঁ গাঁওখনৰ শেষৰ ফালৰ পৰা আৰু এয়া চাওক আপোনালোকক দেখুৱাইছোঁ এয়া গাঁওখনৰ শেষৰ ফালৰ পৰা দেখুৱাইছোঁ আপোনালোকৰ ভিডিঅ'টো আৰু এনেকৈ আপোনালোকলৈ নতুন নতুন ভিডিঅ' আনিবলৈ মই চেষ্টা কৰি যাম চ' আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো আগুৱাই নিয়াত সহায় কৰিব বুলি
সবন্ধকল আজি এই ভিডিওত মোর গাঁৱৰ পৰিবেশ দেখাল আপোনাক আৰু আশা কৰো আপোনাক ভিডিওটো চাই ভাল পালে আৰু ভিডিওটো লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰি দিব মোৰ এই সেলস প্ৰডাক্ট ইউটিউব চেনেলটি সো আকৌটা নেক্সট ভিডিও লগ পাম আপোনাক সো আজিলৈ ইমানে আছে ভিডিওটো সো বাই বাই থ্যাংক ইউ